বিশ্বকাপ ক্রিকেটৰ পৰা বাহিৰ পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অর্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো এই মুহূৰ্তত এই ব্ৰেকিং আপোনালোকক জনাইছো বিশ্বকাপ ক্রিকেটৰ পৰা বিশ্বকাপ ক্রিকেটৰ আপোনালোকক এই মুহূৰ্তত যেহেতু খবৰ জনাইছো 15 নৱেম্বৰত ভাৰতৰে যেহেতু সেমি ফাইনেলত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্রিকেটৰ পৰা বাহিৰ হৈছে ইতিমধ্যে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অর্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰ সৈতে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অর্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো এই মুহূৰ্তত এই ব্ৰেকিং আপোনালোকক জনাইছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বিশ্বকাপ ক্ৰিকেটৰ আপোনালোকক এই মুহূৰ্তত যিহেতু খবৰ জনাইছো 15 নৱেম্বৰত ভাৰতৰে যিহেতু সেমি ফাইনেলত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে ইতিমধ্যে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰ সৈতে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অর্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো এই মুহূৰ্তত এই ব্ৰেকিং আপোনালোকক জনাইছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বিশ্বকাপ ক্ৰিকেটৰ আপোনালোকক এই মুহূৰ্তত যিহেতু খবৰ জনাইছো 15 নৱেম্বৰত ভাৰতৰে যিহেতু সেমি ফাইনেলত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে ইতিমধ্যে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰ সৈতে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো এই মুহূৰ্তত এই ব্ৰেকিং আপোনালোকক জনাইছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বিশ্বকাপ ক্ৰিকেটৰ আপোনালোকক এই মুহূৰ্তত যিহেতু খবৰ জনাইছো 15 নৱেম্বৰত ভাৰতৰে যিহেতু সেমি ফাইনেলত নামিব নিউজিলেণ্ড বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে ইতিমধ্যে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড পুনৰবাৰ উল্লেখ কৰিছো বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হৈছে পাকিস্তান সেমি ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে নিউজিলেণ্ডে 15 নৱেম্বৰত ভাৰতৰ সৈতে প্ৰথমখন সেমিত নামিব নিউজিলেণ্ড আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।